তিয়কৰ একাংশ শিক্ষিত যুৱকে সৰিয়হ খেতিৰে এতিয়া ৰচিছে ভৱিষ্যতৰ সপোন। চৌপাশে হালধীয়া, কেৱল হালধীয়া। তিয়ক সমষ্টিৰ অন্তৰ্গত লাহদৈকৰৰ বৰখেলীয়া অঞ্চলৰ একাংশ উদীয়মান যুৱকে একো একোটা কৃষি গোট কৰি সৃষ্টি কৰি অপ্ৰাণ কষ্ট কৰি এতিয়া বৰখেলীয়া পথাৰ হালধীয়া ৰঙে চানি ধৰিছে। এমাৰ এপাৰ্টৰ অধীনত এই অঞ্চলত প্ৰায় পৃথকে পৃথকে 90 বিঘা ভূমিত সৰিয়হৰ খেতি কৰাৰ সমান্তৰালকৈ আৰু ৰঙালাও আদি পাচলিৰ খেতি কৰা হৈছে। ইপিনে এইসকল উদীয়মান কৃষকক প্ৰতিটো মুহূৰ্ততে বিভাগৰ ফালৰ পৰা সকলো ধৰণৰ কাৰিকৰী জ্ঞান তথা একাংশ কৃষকক বীজ আৰু সাৰ যোগান ধৰি সহায়ৰ হাত আগবঢ়াইছে কৃষি বিভাগে। অৱশ্যে উপযুক্ত চৰকাৰে জলসিঞ্চন ব্যৱস্থা, স্প্ৰে মেচিন আদি যোগান ধৰিলে আৰু অধিক সহায়ক হ'ব বুলি আশা কৰিছে কৃষকসকলে। লগতে নৱপ্ৰজন্মক এইদৰে খেতিখোলাত মনোনিৱেশ কৰি নিজৰ উপাৰ্জনৰ পথ সুগম কৰিবলৈ আহ্বান জনায় এইসকল আদৰ্শবান যুৱকে। ইপিনে জিলা কৃষি বিভাগৰ কেইবাগৰাকীও বিষয়া এই স্থানত উপস্থিত হৈ খেতিপথাৰ পৰ্যবেক্ষণ কৰে আৰু কিদৰে অনাগত দিনত আগবঢ়াব লাগিব তাৰ আলোচনা কৰি যুৱকসকলৰ প্ৰচেষ্টাৰ শলাগ লয়। ধন্যবাদ দিছোঁ। লগতে আমাৰ বিভাগীয় কৰ্তৃপক্ষৰ ফালৰ পৰা, কৃষি বিভাগৰ ফালৰ পৰা যথেষ্ট সহায় সহযোগিতা আগবঢ়াইছে। সাৰেই হওক বা বীজ হৈ দি পেলাই আমাক সহায় সহযোগিতা আগবঢ়োৱাৰ লগতে বিজ্ঞানসন্মতভাৱে আমাক প্ৰশিক্ষণ দি পেলাই এই মানে কৃষি কৰ্ম কৰাত আগবঢ়াইছে আৰু ভৱিষ্যতে এনেকুৱা পৰিকল্পনা কৰিবৰ বাবে তেখেতসকলে আমাক উৎসাহ দিছে, তাৰ বাবে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। কেনেকুৱা হৈছে খেতি? আপোনাৰ খেতি ভাল হৈছে। আৰু কি কি কৰিছে? আৰু আমি আলু খেতি কৰিছোঁ, তাৰপিছত মটৰমাহ, সেইকেইটাই খেতি কৰিছোঁ। তিৱা প্ৰজন্ম কিবা আহ্বান থাকিব আপোনাৰ? আমি তেখেতসকলক ৱেলকাম কৰিছোঁ, তেখেতসকলে আহক আমাৰ লগতে খেতি কৰ্মত জড়িত হৈ স্বাৱলম্বী হোৱাৰ পথ মানে